নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো সকলোৱে ভালে আছে আৰু আজি মোৰ লুকটো হৈছে এটা ধুনিয়া সিম্পল ক্লাসি লুক আৰু ইয়াৰ লগত মই পিন্ধিছো এটা ধুনিয়া কালাৰফুল ব্লাউজ এযোৰ ধুনিয়া ৰঙা ৰিহা মেখেলা চাদৰ আৰু ইয়াৰ লগত মই ষ্টাইল কৰিছো এযোৰ ধুনিয়া গোল্ডেন হেভি ইয়াৰিংছ এপাট গজৰা আৰু এটা ৰঙা ফোট আৰু মই এই লুকটোৰ সকলোবোৰ ফটো মোৰ ইনষ্টাগ্ৰামত আপলোড কৰিম তো মোক ইনষ্টাগ্ৰামত ফলো কৰিবলৈ একদম নাপাহৰিব মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আৰু মই সকলো ধৰণৰ পাৰ্টি মেকআপ ব্ৰাইডেল মেকআপ ফটোশুট মেকআপ কৰো যদি আপোনালোকে মোক কন্টেক্ট কৰিব বিচাৰে তেতিয়াহলে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰিব তো বৰ বেছি পলম নকৰাকৈ আৰু বৰ বেছি কথা নকোৱাকৈ আজিৰ এই মেকআপ লুকটো মই কেনেকৈ কৰিছো পলক ভিডিওটো আৰম্ভ কৰো তো মই মোৰ মুখখন ধুনিয়াকৈ ফেস ওৱাশেৰে ধুই আহিছো আৰু মই এতিয়া লগাম বায়োটিকৰ মৰ্নিং নেক্টাৰ ময়শ্চাৰাইজাৰটো মই ধুনিয়াকৈ মাসাজ কৰি মোৰ মুখত ময়শ্চাৰাইজাৰটো লগাই লম তো মই ময়শ্চাৰাইজাৰটো ধুনিয়াকৈ লগাই ললো আৰু ময়শ্চাৰাইজাৰটো লগাৰ পাছতে মোৰ স্কিনখনৰ এটা ধুনিয়া গ্লো আহি গৈছে আৰু এতিয়া মই অলপ সময় ৰৈ দিম যাতে মোৰ ময়শ্চাৰাইজাৰখিনি ধুনিয়াকৈ মোৰ স্কিনৰ ভিতৰত সোমাই যায় এতিয়া মই মোৰ আইব্ৰখিনি পেকৰ আইব্ৰ ফিলাৰেৰে ধুনিয়াকৈ ফিল কৰি লম আৰু প্ৰথমতে মই মোৰ আইব্ৰখিনি পুলিৰে ধুনিয়াকৈ ব্ৰাশ কৰি লম তো মই মোৰ আইব্ৰখিনি ধুনিয়াকৈ ব্ৰাশ কৰি ললো এতিয়া মই মোৰ আইব্ৰটো ধুনিয়াকৈ ফিল কৰি লম তো মই মোৰ আইব্ৰখিনি ধুনিয়াকৈ ফিল কৰি ললো আৰু এতিয়া মই মোৰ চকুৰ পটাখন কনসিল কৰি লম আৰু কনসিলৰ কাৰণে মই ব্যৱহাৰ কৰিম মেবলিনৰ এজ ৰিভাইন কনসিলাৰ আৰু এতিয়া মই মোৰ কনসিলাৰখিনি ব্ৰাছৰ সহায়ত ধুনিয়াকৈ ব্লেন্ড কৰি লম আৰু এতিয়া মই মোৰ কনসিলাৰখিনি ফিটমি লুজ পাউডাৰ সহায়ত ধুনিয়াকৈ ফিক্স কৰি লম আৰু ইয়াৰে আগৰ ভিডিওটোত মোক ৰডালি দত্তই সুধিছিল যে আইশ্যাডো পেলেটখনৰ বিষয়ে মোক ক'ব দিছিল তো এইখন আইশ্যাডো পেলেট মই এটা ইনষ্টাগ্ৰাম ষ্টৰৰ পৰা কিনিছো ব্ৰেন্ডিন 13 বুলি মোৰ ইনষ্টাগ্ৰাম একাউণ্টত IGTV ভিডিঅ'জ বিলাকত তেওঁলোকক মেনশন কৰি থোৱা আছে তো আপুনি তাত লিংকত যাই চাব এইখন আইশ্যাডো পেলেট আপুনি তাতে পাব তো আপোনালোকে তাৰ পৰা কিনিব পাৰিব আৰু এইখন আইশ্যাডো পেলেট বহুত ধুনিয়া আইশ্যাডো পেলেট হয় মই অলপ দেখাই দিছো এত ধুনিয়াকৈ 4টা ভাগ আছে এইটো এটা এইটো এটা এইটো এটা আৰু এইটো এটা তো এনেকুৱা এখন আইশ্যাডো পেলেট যদি আমাৰ লগত থাকে তো আমি সব ধৰণৰ আই মেকআপে ধুনিয়াকৈ কৰিব পাৰিম তো আপুনি যদি কিনিব বিচাৰিছে এখন আইশ্যাডো পেলেট নিশ্চয় কিনিব পাৰে বহুত ভাল হয় তো বলক আই মেকআপৰ ফালে আগবাঢ়ো আৰু আজি মই মোৰ আই মেকআপটো একদম সিম্পলত ৰাখিম তো তাৰ কাৰণে মই এটা ব্ৰঞ্জ টাইপ কালাৰটো অৰ্থাৎ ব্ৰঞ্জ শিমাৰ টাইপ কালাৰটো ব্ৰাছত লৈ মই মোৰ আইলিডত ধুনিয়াকৈ লগাই ল'ম তো মই ধুনিয়াকৈ শিমাৰ কালাৰটো মোৰ আইলিডত লগাই ললো আৰু এতিয়া ব্ৰাউন কালাৰটো মই মোৰ আউটাৰ কৰ্নাৰত অকণমান ট্ৰেনজিশন শেড হিচাপে ধুনিয়াকৈ লগাই লম মই সকলোখিনি কালাৰ ধুনিয়াকৈ ব্লেন্ড কৰি ললো আৰু এতিয়া মই লগাম আইলাইনাৰ মই ব্যৱহাৰ কৰিম মেবলিনৰ তো মই লাইনাৰখিনি লগাই ললো আৰু এতিয়া মই আইলেশেছৰ অফ কেমেৰা লগাই আহি আছো তো
তো মই ধুনীয়াকৈ আইলেছযোৰ লগাই ল'লোঁ আৰু এতিয়া মই মোৰ ব্ৰ'বনখিনি মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰ সহায়ত হাইলাইট কৰি ল'ম আৰু এতিয়া মই লগাম প্ৰাইমাৰ আৰু প্ৰাইমাৰ মই ব্যৱহাৰ কৰিম সুইচ বিউটিৰ প্ৰাইমাৰ আৰু এতিয়া মই ফাউণ্ডেশ্যন লগাম মেবলিনৰ superstay 24 hours ফুল কভাৰেজ ফাউণ্ডেশ্যন আৰু এতিয়া মই মোৰ ফাউণ্ডেশ্যনখিনি ধুনীয়াকৈ ব্লেন্ড কৰি ল'ম ব্ৰাছৰ সহায়ত তো মই মোৰ ফাউণ্ডেশ্যনখিনি ধুনীয়াকৈ ব্লেন্ড কৰি ল'লোঁ আৰু এতিয়া মই L.A pro.concealer সহায়ত কণ্ট'ৰ কৰি ল'ম আৰু এতিয়া মই স্পঞ্জৰ সহায়ত ধুনীয়াকৈ গোটেইখিনি প্ৰডাক্ট ব্লেন্ড কৰি ল'ম তো মই সকলোখিনি ধুনীয়াকৈ ব্লেন্ড কৰি ল'লোঁ আৰু এতিয়া মই লগাম অৰ্থাৎ মোৰ হাই পইণ্টছখিনি মই হাইলাইট কৰিম আৰু তাৰ কাৰণে মই সেই একেটা মেবলিনৰ এজ ড্ৰিভাইন কনচিলাৰে ব্যৱহাৰ কৰিম আৰু এই সকলোখিনি প্ৰডাক্ট মই ব্ৰাছৰ সহায়ত ধুনীয়াকৈ ব্লেন্ড কৰি ল'ম আৰু সকলোখিনি ব্লেন্ড কৰাৰ পাছত মই ব্লাছাৰ হিচাপে এটা ধুনীয়া ৰঙা লিপষ্টিক মোৰ চিকত লগাই ল'ম আৰু ব্ৰাছৰ সহায়ত ধুনীয়াকৈ এইখিনি মই ব্লেন্ড কৰি ল'ম আৰু সকলোখিনি প্ৰডাক্ট ধুনীয়াকৈ ব্লেন্ড কৰাৰ পাছত মই মোৰ মুখখন FITme লুজ পাউডাৰ সহায়ত ধুনীয়াকৈ ফিক্স কৰি ল'ম মই মোৰ মুখখন ধুনীয়াকৈ ফিক্স কৰি ল'লোঁ আৰু এতিয়া মই চকুৰ তলত অলপমান পাউডাৰ লগাই ল'ম যাতে মোৰ চকুৰ তলত আইশ্বেডো লগাওঁতে তাত পৰিলেও মই সেইখিনি ধুনীয়াকৈ গুচাই দিব পাৰোঁ আৰু মই চকুৰ তলত সেই একেটা ব্ৰাউন শ্বেডে ব্যৱহাৰ কৰিম আৰু ইয়াৰ ওপৰত মই একদম পাতলকৈ ব্লেক আইশ্বেডো অলপমান লগাই ল'ম আৰু এতিয়া মই ইয়াত সুগাৰৰ ব্লেক কাজল ধুনীয়াকৈ মোৰ ৱাটাৰ লাইনত লগাই ল'ম মই ধুনীয়াকৈ কাজলখিনি লগাই ল'লোঁ আৰু এতিয়া মই মেবলিনৰ মাস্কাৰা মোৰ লোৱাৰলেছ লাইনত ধুনীয়াকৈ লগাই ল'ম তো মই লোৱাৰলেছ লাইনত ধুনীয়াকৈ মাস্কাৰা লগাই ল'লোঁ আৰু এতিয়া মই চকুৰ তলৰ এক্সট্ৰা পাউডাৰখিনি ধুনীয়াকৈ গুচাই ল'ম আৰু এতিয়া মই মোৰ ইনাৰ কৰ্নাৰটো মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰে অলপমান হাইলাইট কৰি ল'ম এতিয়া মই মোৰ গোটেই মেকআপখিনি কিকো ফিক্সিং স্প্ৰেৰে ধুনীয়াকৈ ফিক্স কৰি ল'ম আৰু এতিয়া কৰিম মই পাউডাৰ কণ্ট'ৰ আৰু তাৰ কাৰণে মই ব্যৱহাৰ কৰিম NYXৰ কণ্ট'ৰ পেলেট আৰু ইয়াৰে মই লাইট ব্ৰাউন শ্বেডটো ল'ম আৰু এতিয়া মই লগাম ব্লাছাৰ আৰু তাৰ কাৰণে মই ব্যৱহাৰ কৰিম মৰ্ফে ব্লাছাৰ আৰু ইয়াৰ পৰা মই হট পিংক কালাৰটো ধুনীয়াকৈ হাই হাই মই লগাই ল'ম
আৰু ব্লাছাৰ লগোৱাৰ পাছত মই মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰৰ সহায়ত মোৰ হাই পইণ্টছখিনি ধুনীয়াকৈ হাইলাইট কৰি ল'ম আৰু এতিয়া মই মেবলিনৰ লাইনাৰৰ সহায়ত মোৰ ওঠৰ আউটলাইনটো ড্ৰ কৰি ল'ম মই এটা ধুনীয়া ৰঙা লিপষ্টিক মোৰ ওঠত লগাম এইটো হৈছে মেবলিনৰ শেড নম্বৰ 20 তো মই লিপষ্টিক লগাই ল'লো তো মোৰ মেকআপটো কমপ্লিট হ'ল এতিয়া মই ধুনীয়াকৈ ড্ৰেছ কৰি আহি আছোঁ আৰু এইটো হৈছে মোৰ ফাইনেল লুক আশা কৰোঁ আপোনালোকৰ আজি ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত লাইক শ্বেয়াৰ নিশ্চয় কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ কিন্তু একদম নাপাহৰিব আৰু মই মোৰ সকলোবোৰ ফটোজ আৰু ভিডিঅ'জ ইনষ্টাগ্ৰামত আপলোড কৰি থাকোঁ তো মোক ইনষ্টাগ্ৰামত নিশ্চয় ফ'ল' কৰিব মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আৰু ভিডিঅ'টো এতিয়ালৈকে চাবলৈ বহুত বহুত ধন্যবাদ আৰু আগন্তুক মোৰ ভিডিঅ'বিলাক এনেকৈ চাই থাকিব বুলি আশা কৰিলোঁ আৰু অতি সোনকালে লগ পাই আছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বি হেপী এণ্ড ষ্টে ষ্টাইলিছ